মৰাণত অনুষ্ঠিতকৈ উদযাপন কৰিছে বিশ্ব খনিকৰ শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা। আজি শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা সমগ্ৰ দেশৰ লগতে অসমৰ বিভিন্ন ঠাইত ভয়াবহ কৰোণা মহামাৰীৰ মাজতো মৰাণতো অনুষ্ঠিতকৈ উদযাপন কৰিছে বিশ্ব খনিকৰ শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা। সম্পূৰ্ণ চৰকাৰী কোভিড প্ৰটকল পালন কৰি উদযাপন কৰিছে শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা। মৰাণৰ মটৰ মালিক আৰু চালক সন্থাৰ উদ্যোগত আজি অন্য বছৰৰ দৰে জাক জমকতাৰে বিশ্বকৰ্মা পূজা উদযাপন কৰিব নোৱাৰিলেও সম্পূৰ্ণ চৰকাৰী কোভিড প্ৰটকল পালন কৰি অনুষ্ঠিতকৈ উদযাপন কৰিছে বিশ্ব খনিকৰ শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা। আনহাতে আজিৰ দিনটোতে পৰিছে পবিত্ৰ মহালয়া, কিন্তু অন্য বছৰৰ দৰে মৰাণত দেখিবলৈ পোৱা নগ'ল উৎসাহ উদ্দীপনা। আমি আজি মৰাণৰ মাজমজিয়াত মৰাণ মটৰ মালিক আৰু চালক সন্থাৰ উদ্যোগত আমি প্ৰতি বছৰে পূজাভাগী আয়োজন কৰোঁ। আজি এই কৰোণা মহামাৰীৰ সময়ছোৱাত আমি ধৰক যিদৰে পূজাখন আয়োজন কৰিব লাগিছিলে, আমাৰ মনে যিদৰে বিচাৰিছিলে আমি তেনেকৈ নোৱাৰিলোঁ। আমি আজি এই অনুষ্ঠিতকৈ অলপ আয়োজন কৰিছোঁ আৰু সকলো মানে কোভিড প্ৰটকল মানি সমাজৰ লগত আমি খোজ মিলাই আমি এই অনুষ্ঠানটো আয়োজন কৰিছোঁ। বিশ্বকৰ্মা পূজা আমাৰ পূজাভাগী হ'ল কি আমাৰ সৃষ্টিকৰ্তা বিশ্বকৰ্মা, গতিকেলৈ আমি ভাবোঁ কি আমি সকলো গাড়ী চালক সন্থা মটৰ মালিক সন্থাই আমি পূজাভাগী পাতিবলগীয়া হৈছে। আমাৰ নিজৰ স্বাস্থ্যৰ আমাৰ যাতে গাড়ী মটৰবিলাক কুশলে থাকক ভালে থাকক আমি এইখিনিলৈ আমি কামনা কৰোঁ বিশ্বকৰ্মা বাবাৰ আগত। আৰু এটা মই ক'ব বিচাৰিছোঁ এইখিনিতে, আমাৰ আজি এই পৃথিৱীত যিটো মানে কৰোণা কোভিড 19ৰ যিটো মহামাৰী ৰূপ লৈছে, আমি ভাবিছোঁ এই বাবাৰ আগতে আমি আশীৰ্বাদ বা আমি আশীষ বিচাৰিছোঁ যে সোনকালে এই বস্তুটো আমাৰ কোভিড 19 সমস্যা মহামাৰীটো আমাৰ সোনকালে যাতে শেষ হওক নাশ হওক আমি এই কামনা কৰিছোঁ। ধন্যবাদ।